नमस्कार सपना आकाश और मजिले मैं भास्कर आपको स्वागत जानसो एन जनप्रिय धारा अनुरागिनी रंग चेनेल जुगे सम्प्रचारित आपलोर निश्चय चाइसे और मरम दी धारा जथेष तार एटी चरित्र चम्पा चम्पा जी मोर सकते उपस्थित आज स्वागत नमस्कार चम्पार नाम तो रिमझिम डेका जीतु धारावाहिक जथेष जनप्रिय और चम्पा चरित्र तो खूब एक धुनिया चरित्र दर्शक मरम दी आकली लैसे कैनक धारा काम कर अभिज्ञता के चरित्र तो कैनक लाभ करें जीत दर्शक इतना रिमझिमतक चम्पा बुले बेसि गम पा तो अनुभव आसलते चम्पा केरेक्टर तो अक बेलेक् बड़ खरको कथा कय मैं आसलते रियल लाइफ बेलेक् मैं रियल लाइफ केकुरा चुलिर चशमा पिंधा चशमा निपिंधा एजनी छोवाली खूब मडार्ण ड्रेस पाति बेलेक् करूँ कि चम्पा सम्पूर्ण निजक अलग बेलेक् उपस्थापन मैं खूब गहीन भावे खूब लाहे लाहे कथा कोई भाल पाया जनी छोवालिये आसले मैं रिमझिम डेका हुई नाथाकि चम्पा विभिन्न धरण जी केरेक्टर कास्टिंग करे केरेक्टर तो हबलै चेस्टा करूँ और भाई मैं सै अभिनय आसलते मैं जीतु निजतको बेलेगक निजक उपस्थापन पारो आसलते बेसि गुरुत्वपूर्ण और चम्पा केरेक्टर तो केनेक पाल मैं अशेष धन्यवाद जनम कमल हजरीका मैं पापुदा जिये डिरेक्शन मैं धन्यवाद जनम मोक चम्पा चम्पा रूपान्तरित करें आसलते प्रथम काम एन के प्रोडक्शन अस्त्र आगर रंग एन सीरियल ताते मैं सौ एजनी महिला घर काम कर महिला एगो सके ऑडिशन टाइप अकमान सिलेक्शन कर कैसे मेगा सीरियल से तीघलिया केरेक्टर एट लगे मैं भले पाल कि कत क्यों अक खाली स्क्रिप्ट मैं सीन सतटाम पठिया दी एने तुआ गीता पेटा लो मैं फटो पठिया दे और अलग कर पे देखा दे तुक बार जानस तथा मैं धरवरा ना मैं कैनके তারপরে কলে যেটা শট দিব গেছে তো এখন খরকে কথা কও এনেক তো উখা নোহাকে কথা কব লাগিলে ডাইলগ বহুত বেশি মনত রখা তো মানে যেহেতু আমি উখাটোর ক্ষেত্র আমি ডাইলগ মনত রাখো ইয়াত মানে মোর বাই হার্ড হয়ে থাকে মানে ডাইলগ বহুত স্পিডত হয়ে থাকে তো সেই তেনেকে আর সেই রূপকমল দাক চিনাকি করিয়ে দিয়ার কারণে মই किरण जो इतना एक रजनीगंधा डिरेक्टर आसल रूपकमल दाक मोक चिनाकी कर दिले मैं प्रथम तक तो धन्यवाद कब लगे जी मैं चिनाकी कर दें मैं कैसी तुम दिबासन मोक क्या काम थे चिनाकी कर दिए और मैं जीतु आम सकुए जानूँ पापुदार लगत काम मैं विशेष जाना ना अर्धांगिनी चाई अर्धांगिनी बहुत जथेष जनप्रिय मैं विषय कि बहुत स्ट्रिक है खूब पार्फेक्ट काम कर तुक एनेकई लगे एने के विचार तैनक दी लगे तो यू बहुत डांगर अभिज्ञता और मैं भल पाई राइजे मूक आकुआली लगर जी मूक आसल रास्त चीनी नपाय कि कनफ्यूज थे क्या देखे मैं खूब चाहिए मैं मानुबूर गम पाँ इतना मानने मानुबूरे कनेक चाहिए क्या देखी तुम क्या देखी सो देखार क्षेत्र इतना मैंने चाहिए बोलो है देखी से मैं निजे चिनाकी दूसल और भलो लगे जी चम्पा मैं रिमझिम चम्पाल गेटअप तो चेन्ज कर कष्ट प्रिपेरेशन चम्पा आसल चम्पाल रूपान्तरित कर मूल आरत विक्टर दा विक्टर दा मेकअप है और जानमणि दुजने जानमणिये मोर हेयर डिजाइन करे आरो विक्टर दाय मोर जितु मेकअप गेटअप डिजाइन करे दिए आरो जानमणिये कपूर पिन्हाई दिए तेओलुकर नाम लबोय लागिबो तो তেওলুকে আসলে মোৰ ৰূপটো হলাই দিয়ে মোৰ ৰিমঝিমৰ পৰা চম্পালৈ লৈ আহে আৰু ৰূপটো অহাৰ লগে লগে তেতিয়া যি অভিনয় কৰিব লাগে সেয়া মোৰ আসলে মই
মই যেতিয়া স্ক্ৰিপ্ট পাওঁ স্ক্ৰিপ্ট আগতে আহে বাৰু তাৰ পিছতো মই নিজৰ যেহেতু বাই হাৰ্ট হৈ থাকিব লাগে অকমান নিজৰ ফালৰ পৰা ৰেডি হৈ যাওঁ কিতাপ লোৱাৰ পিছত মানে কিতাপ ধৰক খসকে ৰিয়েল লাইফত তেনে কথা কথা পাতি তো থাষ্টত কথা কৈ দিয়া বা তেনে আহে নেকি নাই নাই তেনে নাহে কিন্তু কেতিয়াবা কি হয় অকমান মানে যেতিয়া কৰি অহাৰ পিছত যদি কাৰোবাৰ লগত কথা পাতিব হয়তো মই খৰকে কথা পাতি দিওঁ মই বোলো মই খৰকে কথা পাতিছোঁ নেকি হয়তো মোৰ তেওঁলোকে ধৰিব পৰা নাই অকণমান তেনেকুৱা হয় কিন্তু যেতিয়া আমি মই নাটকৰ বেকগ্ৰাউণ্ডৰটো তো নাটক কৰি থাকোঁতে মোৰ কেইখনমান নাটক আছিলে এইখিনি মানে ডিচেম্বৰতে দুখন নাটক একেলগে কৰি আছিলোঁ তেতিয়া মানে মই অনুভৱ কৰিছিলোঁ মই মানে বাই হাৰ্ট হৈ যোৱাৰ পিছত মই ডাইলগবোৰ অকণমান খৰকৈ কোৱা কৰিছিলোঁ নেকি এনেকুৱা মোৰ লাগিছিলে অকণমান কিন্তু তেতিয়া মই নাই সেইটো কেৰেক্টাৰ বেলেগ এইবোৰ কেৰেক্টাৰ বেলেগ এয়া কেৰেক্টাৰ বেলেগ তো মই সেই ডিফাৰেঞ্চবোৰ বুজি অকণমান খৰকৈ হৈ গৈছিলে মানে অভ্যাস এটা থাকি গৈছিলতো এইটো তাকে অভিনেতা বুলি কয় প্ৰত্যেকটো হেৰিয়াত চেঞ্জ কৰি ল'ব লাগে হয় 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 ঠিক আছে অকণমান বায়'গ্ৰাফিলৈ যাম জন্ম ক'ত হৈছিল আপুনি জন্ম মোৰ উত্তৰ লখিমপুৰ তাতে জন্ম হৈছিলে তাতে ডাঙৰ দীঘল হ'লোঁ তাতে পঢ়া শুনা কৰিলোঁ তাৰপৰা পঢ়া শুনাৰ মানে তাৰপিছত মই উচ্চ শিক্ষাৰ বাবে গুৱাহাটীত হেণ্ডিক কলেজত পঢ়িলোঁ তাৰপিছত তেনেকৈ আগতে মই তেনেকৈ নাটক কৰা নাছিলোঁ মইনা পাৰিজাতত সৰু সুৰাকৈ নাটক কিছুমান কিছুমান মানে দুই এখনমান কৰিছিলোঁ সৰু নাটক কিন্তু ইয়াতে মই ৰবিজিতা গগৈক লগ পালোঁ ৰবিজিতা গগৈয়ে আৰু তেতিয়া মোক নাটক কি নাটক কেনেকৈ কৰে নাটকৰ বেকগ্ৰাউণ্ড কেনেকৈ অভিনয় কৰে সেইবোৰ তেওঁৰ পৰা শিকিলোঁ আচলতে তো মোৰ স্কুল বুলি ক'ব লাগিলে ৰবিজিতা গগৈ অভিনয়ৰ ক্ষেত্ৰৰ স্কুল এখন মোৰ ফেমিলিত মা পাপা আছিলে কিন্তু পাপা 2007 ঢুকালে মা 2020 ঢুকালে তো মা পাপা নাই মোৰ এজনী ভণ্টি আছে তাই বিয়া হ'ল তাই দুটা বাচ্চাৰ মাতৃ আৰু তাইৰ হাজবেণ্ড সেয়াই মোৰ ফেমিলি আৰু খুৰা বৰ্তা মাহী পেহী সেইবোৰতো আছেই ফেমিলি বুলি ক'বলৈ মোৰ লগত ভণ্টি আছে আৰু যিহেতু ক'লে আপুনি অভিনয় আৰম্ভণিটো কেনেকৈ হৈছিলে তো এখেতো ধৰক আপুনি নাটক হিচাপে আৰম্ভ কৰিছিলে তেনেকৈ অভিনয়ৰ কাৰণে আনুষ্ঠানিকভাৱে কিবা শিক্ষা গ্ৰহণ কৰিছিলে নেকি আনুষ্ঠানিকভাৱে শিক্ষা গ্ৰহণ নকৰিলোঁ আচলতে মই এন এইচ ডি যোৱাৰ খুব এটা হেঁপাহ আছিলে তো এন এইচ ডি মই দিল্লীলৈকে চিলেকশ্যন পাইছিলোঁ তাৰপিছত তাত আকৌ 4 দিন এটা ইণ্টাৰভিউ হয় তো ইণ্টাৰভিউত মই ৰিজেক্ট হ'লোঁ চিলেকশ্যন নহ'ল মোৰ তো তথাপিও সেয়া মোৰ ৰিজেকশ্যন বুলি নাভাবি মই এই জগততেই লাগি থাকিলোঁ আৰু যে মই আনুষ্ঠানিক শিক্ষা নোলোৱাকৈও যদি আচলতে প্ৰেক্টিকেল ন এই এক্টিং সদায় প্ৰেক্টিকেল কিতাপ পঢ়িলে বহুত বিশালভাৱে কিছুমান কথা জানিব পাৰি কিন্তু তো প্ৰেক্টিকেলৰ লগত সেই কিতাপ কিছুমান পঢ়ি থাকোঁ কেনেকৈ আগবাঢ়ে কেনেকৈ বা যিসকল গুণী জ্ঞানী ব্যক্তি আছে বা তেওঁলোক কেনেকৈ মই সেই তেওঁলোকক অকণমান ষ্টাডি কৰোঁ আৰু আমাৰ ইয়াতো বহুত কেইজন ভাল আৰ্টিষ্ট আছে মানে গুৰু প্ৰধান ব্যক্তি আছে তেওঁলোকৰ পৰাও মই শিকি থাকোঁ তো প্ৰেক্টিকেল লাইফকে মই আচলতে বেছিকৈ গুৰুত্ব দিওঁ কিন্তু মোৰ এটা সৌভাগ্য মই এন এইচ ডি নপঢ়িলেও মই এন এইচ ডিৰ প্ৰায় কাম কৰি থাকোঁ তো সেইকাৰণে মানে অকণমান মানুহ কনফিউজ হয় যে মই এন এইচ ডি কোনটো ইয়াৰত পাছ আউট কাৰণ মই লাগি থাকোঁ মানে এন এইচ ডিৰ লগত হয় কেমেৰাৰ সন্মুখত প্ৰথমটো কাম বুলি ক'লে প্ৰথমটো কাম বুলি ক'লে কেমেৰাৰ সন্মুখত আজিৰ পৰা বহু বছৰ আগত বিদ্যুৎ কটকীৰ এখন চিনেমা য'ত এজ দ্য ৰিভাৰ ফ্লোজ এখন নেদেখা নদীৰ সিপাৰে তেওঁৰ সেই প্ৰথম গান সেইটো বহুত ডাঙৰ হিউজ বাজেট আৰু হিউজ মানে কৌ টীম এটা লৈ মানে 275 মান আছিল চাগে কাষ্ট নহয় মানে গোটেই এণ্টায়াৰ টীম তো সেইটো মোৰ বহুত বিকাশ ভিক্টৰ বেনাৰ্জীৰ নিচিনা মানুহ সঞ্জয় যোশীৰ নিচিনা মানুহ
राजयसी संजय सूरी काम सुविधा पाल सोटे मोर मे टिभित देखी थको इन भल भल काम जी नौक देखा पा इतना देखा पा मैं काम करूँ বিখাল মানে বেলেগ এটা অভিজ্ঞতা আছিল ইমান ডাঙৰ কাম হয় বুলি তাৰপিছত সেইটো মই এছিষ্টৰ কাম কৰিছিলোঁ আচলতে তাৰপিছত মই ফাৰ্ষ্ট মই আচলতে চিৰিয়েলতকৈ মুভিৰ কাম প্ৰথম আৰম্ভ মই মুভিলৈ কৰিছিলোঁ প্ৰথম চিনেমা বুলি ক'ব লাগিলে আচলতে মোৰ শৈশৱতে ধেমালিতে মই প্ৰথম তেওঁ সেইখন কৰি কিন্তু সেইখন পিছতহে ৰিলিজ হ'ল পিছত দিলে কিন্তু মোৰ ডেবিউ ফিল্ম বুলি ক'ব লাগিলে মোৰ কেলেণ্ডাৰ হয়তো প্ৰায় লোকে চাইছে আৰু সেই কেৰেক্টাৰটোৰ বিষয়েও মোক কয় যে ভাল বুলি কয় আৰু বেছ বুলি ক'ব নিজকে খোজা নাই ভাল হৈছে ৰিমঝিম বা এনেকৈ থকা নাই ৰিমঝিম মোৰ তাত নামটো ফাতেমা আছিলে সেয়া তেনেকৈ সেই চৰিত্ৰটো কৰিবলৈ চেষ্টা কৰিছিলোঁ আৰু কো আৰ্টিষ্ট আমি চাৰিজনী আছিলোঁ আচলতে তো ফাতেমাক মই মানে সঠিক পৰ্যায়লৈ লৈ যাব পাৰিছোঁ আৰু সেয়া মোৰ পৰিচয় বুলি ভাবিলোঁ মানে যেতিয়া বিশেষ বিশেষ লোকসকলে অ' তুমি কৰিছা বুলি যেতিয়া মোক সাৱটি মাৰি ধৰে তো মোৰ ভাল লাগে অঁ মই কিবা এটা কৰিছোঁ মই ভবা নাছিলোঁ কি কৰি আছিলোঁ আচলতে তো সেইটো মই তেনেকৈ হিমজ্যোতিক থেংক ইউ ক'ব বিচাৰোঁ যে মোক এনেকুৱা এটা চৰিত্ৰৰ বাবে কাষ্টিং কৰিলে প্ৰথম ধাৰাবাহিক বেছি ভালকৈ যদি ফ'কাছ কৰিব লগা হয় তেনেহ'লে বেগমজান কওঁ বেগমজানৰ বাসন্তী কেৰেক্টাৰ সেইটো কেৰেক্টাৰ তেনেকুৱা নাই তাত মানে মই অকল খুব লেধেয়ামিকৈ কথাবোৰ কৈছিলোঁ একদম মানে আপাৰৰ এজনী গাঁৱৰ সাদৰী মহিলা যাতে একো বুজি নাপায় যে মানুহৰ কথা ক'লেই খং উঠি যায় কিমাননো লেধাই থাকে এইজনীয়ে বুলি তেনেকুৱা এটা কেৰেক্টাৰ এইটো আকৌ বহুত ফাৰ্ষ্ট কেৰেক্টাৰ এটা ঠিকে আছে ভাল লাগিছে আপোনাৰ কথা পাতি কথা আমি আৰু পাতিম এইটো ভিডিঅ'ৰ পৰা বিদায় ল'ম আন এটা ভিডিঅ'ত আকৌ কথা পাতিম এইটো ভিডিঅ' বিদায় লৈছোঁ নমস্কাৰ।